জয় হিন্দ দোস্ত, স্বাগতম জানাইছো মোৰ হনৰখম চেনেললৈ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে। তো বন্ধুসকল, আপোনালোকৰ বাবে বহুত বেছি ভাল খবৰ আহি পৰিছে, কাৰণ আপোনালোকৰ বাবে অসম পুলিচৰ এ বি বি কনষ্টেবলৰ বাবে 2134 পদ মুকলি কৰি দিয়া হৈছে। তো বন্ধুসকল, এইবিলাক পষ্টৰ বাবে আপোনালোকে সকলোৱে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু আপোনালোকে এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন কৰিবলৈ এজ লিমিটটো কিমান থাকিব লাগিব, আৰু আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব, আৰু আপুনি কোনটো কাষ্টৰ বাবে কিমান এজ ইলেকশ্যন দিয়া আছে। চ' বন্ধুসকল, মই আপোনালোকক লগত এই গোটেইখিনি ক'বলৈ চেষ্টা কৰিম এইটো ভিডিঅ'ৰ যোগেদি। তো ভিডিঅ'টো স্কিপ নকৰি সকলোকে চাই থাকিব, আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমভাৱে আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অন কৰি দিব, যাতে এনেধৰণৰ নতুন নতুন ভিডিঅ' আপুনি সকলোতকৈ আগত চাব পাৰে। তো বন্ধুসকল, আহক আমি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, ইয়াতে দিয়া আছে অৰ্গেনাইজেশ্যন নেম, ইয়াতে দিয়া আছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড, ইয়াতে লাষ্ট ডেট দিয়া আছে 9/1/2022 আপোনালোকৰ এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন কৰিব। আৰু ইয়াতে টোটেল পষ্ট আছে 2134, আৰু আপোনালোকে নিশ্চয় গম পাইছে এপ্লাই প্ৰচেছটো অনলাইন মাধ্যমত হ'ব, আৰু এইবিলাক পষ্ট হৈছে আপোনালোকৰ অসম চৰকাৰৰ। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় এইখিনি কথা ভালদৰে গম পাইছে। চ' বন্ধুসকল, ভেকেঞ্চি ডিটেইলছ ইয়াতে দিয়া আছে। চ' ইয়াতে দিয়া আছে নেম অফ দ্য পষ্ট, ইয়াতে পষ্টৰ নাম দিয়া আছে এ বি এণ্ড ইউ বি। তো ইয়াতে টোটাল পষ্ট আছে 2134, আৰু ইয়াতে দিয়া আছে কনষ্টেবল ইউ বিৰ বাবে টোটাল পষ্ট আছে 705, আৰু কনষ্টেবল এ বিৰ বাবে টোটাল পষ্ট আছে 1429। তো বন্ধুসকল, আপোনালোকে নিশ্চয় এইখিনি কথা গম পালে, আৰু এইবিলাক পষ্টৰ বাবে আপোনালোকৰ যিখিনি দৰমহা হ'ব, চ' ইয়াতে দিয়া আছে দৰমহা, তো পে স্কেল দিয়া আছে। তো বন্ধুসকল, ইয়াতে পে স্কেল দিয়া আছে, আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে, ইয়াতে 14,000-49,000 আপোনালোকৰ দৰমহাটো হ'ব, আৰু আপোনালোকৰ গ্ৰেড পে থাকিব 5,600 টকা। তো বন্ধুসকল, আপোনালোকে নিশ্চয় এইখিনি কথা ভালদৰে গম পালে। চ' নেক্সট, আৰু ইয়াতে দিয়া আছে আপোনালোকৰ এইবিলাক পষ্টৰ বাবে কোনটো কাষ্টৰ বাবে কিমান ৰিজাৰ্ভেশ্যন থাকিব। চ' আপোনালোকে এইটো আপোনালোকে এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি এবাৰ ভালদৰে চাই ল'ব। চ' ইয়াতে দিয়া আছে, তো তাৰপিছত ইয়াতে দিয়া আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এইবিলাক পষ্টৰ বাবে আপোনালোকৰ যিটো এজ লিমিট, চ' এজ লিমিটটো কিমানৰ পৰা কিমান থাকিব লাগিব। চ' বন্ধুসকল, মই আপোনালোকক জনাই দি আছোঁ। তো এইবিলাক পষ্টৰ বাবে আপোনালোকৰ মিনিমাম বয়সৰ সময়সীমাটো থাকিব লাগিব, ইয়াতে দিয়া আছে, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে স্ক্ৰীণত। চ' মই আপোনালোকক দেখাই দিয়া আছোঁ, ইয়াতে দিয়া আছে 18-25 বছৰলৈকে আপোনাৰ যিটো বয়সৰ সময়সীমা, চ' সেইটো থাকিব লাগিব, তেতিয়াহে এইবিলাক বস্তুৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু ইয়াতে দিয়া আছে, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এজ ইলেকশ্যন দিয়া আছে। তো ইয়াতে দিয়া আছে এছ চি এচ টি পি আৰু এইচ টি এইচৰ বাবে ইয়াতে দিয়া আছে 5 বছৰ, আৰু অ' বি চি এম অ' বি চিৰ বাবে দিয়া আছে 3 বছৰ, আৰু হোম গাৰ্ডৰ বাবে দিয়া আছে ইয়াতে 3 বছৰ, আৰু এফ এম অ' এছ পি অ'ৰ বাবে আপোনালোকৰ যিবিলাক কাষ্ট আছে, চ' এই কাষ্টৰ বাবে দিয়া আছে 10 বছৰ। তো বন্ধুসকল, আপোনালোকে নিশ্চয় এইখিনি কথা ভালদৰে গম পালে। চ' নেক্সট, আৰু এইবিলাক পষ্টৰ বাবে আহিব যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন। চ' বন্ধুসকল, কোনটো পষ্টৰ বাবে কিমান এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, চ' বন্ধুসকল মই আপোনালোকক ভালদৰে দেখাই দিয়া আছোঁ। চ' ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে আন আন ব্ৰাঞ্চ যিটো ইউ বিৰ বাবে আপোনালোকৰ মিনিমাম এইচ এছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, তেতিয়াহে এইবিলাক পষ্টৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু তাৰপিছত নেক্সট ইয়াতে দিয়া আছে ইউ বি অৰ্থাৎ আন আন ব্ৰাঞ্চ। চ' বন্ধুসকল, এইবিলাক পষ্টৰ বাবে আপোনালোকে এপ্লাই অনলাইন কৰিবলৈ হ'লে আপোনালোকৰ মিনিমাম 10 পাছ হ'ব লাগিব, তেতিয়াহে আপোনালোকে এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় গোটেইখিনি কথা গম পালে। চ' নেক্সট, আৰু এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন কেতিয়াৰ পৰা আৰম্ভ হ'ব। তো বন্ধুসকল, এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন আৰম্ভ হ'ব 10 ডিচেম্বৰৰ পৰা, এইটো মাহৰ 10 তাৰিখৰ পৰা আপোনালোকে নিশ্চয় গম পাইছে। তো বন্ধুসকল, ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে 10/12/2021 পৰা এই ষ্টাৰ্ট ডেটটো, আৰু লাষ্ট ডেট থাকিব ইয়াতে 9/1/2022 আপোনালোকে এইবিলাক পষ্টৰ বাবে এপ্লাই অনলাইন কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় এইখিনি কথাও গম পালে। চ' নেক্সট, আৰু ইয়াতে অফিচিয়েল ৱেবছাইট আছে, চ' ইয়াতে যাই কিনে আপোনালোকে এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি এবাৰ ভালদৰে চাই ল'ব। তো বন্ধুসকল, আপোনালোকলৈ এইখিনি আছিল আজিৰ কাৰণে সৰু সুৰা ভিডিঅ'টো। তো বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা পালে, যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক কৰিব, আৰু যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি অন কৰি দিব, যাতে এনেধৰণৰ নতুন নতুন ভিডিঅ' আপুনি সকলোতকৈ আগত চাব পাৰে। তো বন্ধুসকল, আজিৰ কাৰণে সৰু সুৰা ভিডিঅ'টো ইমানতে আছিল, আৰু ইমানতে আজিৰ কাৰণে সৰু সুৰা ভিডিঅ'টো আপোনালোকৰ ফালৰ পৰা সমাপ্ত কৰিছোঁ। জয় আই অসম, ধন্যবাদ।